Hey guys, এনেদৰে সুজি লাৰু কেনেদৰে বনাই তাৰ ভিডিঅ' মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। তো আহকচোন চাওঁ। তো ফাৰ্ষ্টে মই একাপ সুজি ল'লোঁ এণ্ড দেন তাৰপাছত কেৰাহীত ৰিফাইন তেল অলপ দিলোঁ। ৰিফাইন তেলৰ সলনি আপোনালোকে ঘিউ ব্যৱহাৰ কৰিব পাৰে। তো মই এইখিনি ভালদৰে এতিয়া লৰাই থাকিম। তাৰপাছত আপোনালোকে গেছৰ ফ্লেমটো মিডিয়ামত থ'ব। নহ'লে যদি আপোনালোকে হাইত থৈ দিয়ে তাৰ ৰংটো ৰঙচুৱা হৈ যাব, কিন্তু ভালদৰে সিজি নল'ব, চুজিখিনি নিসিজিব। তো সেইকাৰণে ল'ত মিডিয়ামত থ'ব। তাৰপাছত মই কাজু আৰু খিচমিচ দিলোঁ। আপোনালোকে নিদিবও পাৰে, কিন্তু মই দিলোঁ। তাৰপাছত ভালদৰে সিজাই লৈ তেতিয়ালৈকে তাৰ ৰংটো ৰঙচুৱা অলপ নহয় তেতিয়ালৈকে মই সিজাই থাকিম। ভিডিঅ'টো অলপ ফাষ্ট কৰা আছে। আপোনালোকে ভাবিছে চাগে ইমান জল্দি সিজি হৈ গ'লনে, কিন্তু ভিডিঅ'টো অলপ ফাষ্ট কৰা আছে। আপোনালোকে দেখিব যেতিয়া সিজিব তেতিয়া চুজিখিনি অলপ ৰঙা ধৰণৰ ৰঙচুৱা হৈ যাব, তেতিয়া আপোনালোকে গম পাব যে চুজিখিনি সিজি গ'ল। এতিয়া মোৰ চুজিখিনিও এতিয়া সিজি গ'ল। তাৰপাছত মই কি কৰিম, একাপ চেনি ল'ম। তাৰপাছত সেই একাপৰ সমান আধা কাপ মই পানী ল'ম আৰু এইখিনি ভালদৰে চেনিখিনি যেতিয়ালৈকে গলি নাযায় তেতিয়ালৈকে মই গৰম কৰি থাকিম। তাৰপাছত তিনিটামান ইলাচি দি দিম। তাৰপাছত সেইখিনি ভালদৰে মিহলাই পিনে যেতিয়ালৈকে চেনিখিনি আপোনালোকে আঙুলিৰে এনেকৈ চাব পাৰিব, যেতিয়ালৈকে একদম পূৰা আঠা নহয় তেতিয়ালৈকে আৰু গলি যেতিয়ালৈকে নাযায় তেতিয়ালৈকে আপোনালোকে গৰম কৰি থাকিব। মোৰ এতিয়া চেনিখিনি ধুনীয়াকৈ গৰম আঠা হৈ গ'ল আৰু পটাপট গৰমেৰে আমি যিখিনি চুজিখিনি থৈছিলোঁ বনাই পিনে সেই চুজিখিনি দি দিম আৰু গৰমে লাৰুখিনি বনাব লাগে। যদি গৰমে নবনাওঁ চুজিখিনি সোনকালে সেই যোনটো আঠা থাকে সেইটো নাইকিয়া হৈ যায়। মই দেখাম বাৰু লাষ্টত মোৰ লগত কি হ'লগৈ। মই চাউলৰ আটা বনাই পিনে সেইখিনি ভাজি পিনে এতিয়া চুজিখিনি দি দিম। এইটো আপোনালোকে যদি আপোনালোকৰ ভাজি থকা নাথাকে আপোনালোকে ভাজি পিনে দিব। নভজাকৈ দিলে লিকটীয়া হৈ যাব অলপ। যেতিয়ালৈকে ভালদৰে লাৰু বনাব নোৱাৰোঁ তেতিয়ালৈকে এই চাউলৰ বনোৱা সেই আটাখিনি আমি মিহলাই থাকিম। যেতিয়ালৈকে আকৌ মিহলাম, আকৌ তেতিয়া গোটা কৰি চাম, যেতিয়াকৈ লাৰু হৈছে তেতিয়া আমি লাৰু বনাম। দেখিছেই যে মই মিহলাই আছোঁ আৰু লাৰু বনাই আছোঁ, কাৰণ যেতিয়া লাৰুটো যেতিয়া একদম পূৰা টান হয় তেতিয়াই গম পাম যে লাৰুটো বনিব। তেতিয়া মই আৰু আটা মিহলোৱা বন্ধ কৰি দিম। আৰু দেখিছে এতিয়া ধুনীয়াকৈ আমাৰ চুজিৰ যোনটো সেই বেটাৰ আছে সেইটো ঠিক হৈ গৈছে। আৰু এতিয়া আমি লাৰু বনাবলৈ আৰম্ভ কৰিম। আৰু গৰমে লাৰুখিনি বনাব লাগে। যদি গৰমে লাৰুখিনি নবনাওঁ লাষ্টত শুকান হৈ পৰে আৰু বনাব নোৱাৰিম। তাৰপাছত মোৰো সেনেকুৱাই হ'ল। লাষ্টত মই লাহে বনাই থাকিলোঁ আৰু এইখিনি বনিলেগৈ। লাষ্টত এই বেটাৰটো এনেকুৱা হৈ থাকিলে পানী মই আৰু পানী মিক্স কৰিছিলোঁ সেইকাৰণে।